পোহৰলৈ আহিছে গাড়ী চোৰৰ ভয়ংকৰ তথ্য এইবাৰ গাড়ী চোৰৰ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে আৰু যোৰহাট আৰক্ষীৰ হাততে গাড়ী চোৰৰ তথ্য আৰু গৱন চনাৰে চক্ৰটোৱে গাড়ী চুৰি কৰি অহাৰ গুৰুতৰ অভিযোগ উখাপিত হৈছে আৰু আৰক্ষীয়ে উদ্ধাৰ কৰিছে কেইবাখনো চুৰি গাড়ী যোৰহাট সদৰ থানাত ৰখা হৈছে গাড়ীসমূহ আৰু মূল কালপৃক বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত জালত পৰিলে ভয়ংকৰ তথ্য পোহৰলৈ অহাৰো সম্ভাৱনা প্ৰকট হৈ উঠিছে আৰু পোহৰলৈ আহিছে এতিয়া গাড়ী চুৰিৰ ভয়ংকৰ তথ্য যোৰহাট আৰক্ষীৰ হাতত আহি পৰিছে গাড়ী চুৰীৰ তথ্য আৰু প্ৰবঞ্চনাৰে চক্ৰটোৱে গাড়ী চুৰি কৰি অহাৰ অভিযোগ উত্থাপিত হৈছে আৰু আৰক্ষীয়ে উদ্ধাৰ কৰিছে কেইবাখনো চুৰি গাড়ী আৰু যোৰহাট সদৰ থানাতে ৰখা হৈছে সেই চুৰি গাড়ীসমূহ আৰু মূল কাল্পিতক বিচাৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে আৰু জালত পৰিছে ভয়ংকৰ তথ্য আৰু পুনৰ ভয়ংকৰ তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে যিটো মূল কাল্পিতত্ব বিচাৰি আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে সেইটো চাওক সেইটো চিন্তা কৰি চাওক দেখা মুখখন দেখা ঐ মুখখন দেখা ঐ মুখখন দেখা এঘনে দেখা মুখখন দেখা মুখখন দেখা দেখা ঐ তোৰ মুখখন দেখা তোৰ মুখখন দেখা ঐ আহমেদ শইকীয়া তেখেতৰ ঘৰ যোৰহাটতে মাক তেখেতৰ এডভকেট বাপেক কোনোবা জুনিয়ৰ ইঞ্জিনিয়াৰ নে কি কয় সঠিককে মই নাজানো জুনিয়ৰ ইঞ্জিনিয়াৰ কয় নেকি মাক এডভকেট বুলি জানো সঠিকে তেখেতে মোৰ ওচৰলৈ জানুৱাৰী মাহতে গ'ল গৈ পেলানি তেখেতে ক'লে যে মোৰ মাৰ ব্ৰেইন টিউমাৰৰ কাৰণে অপাৰেচন কৰিব লাগে বিশেষ পইচা প্ৰয়োজন মোক ক'লে যে পইচা অলপ লাগে তো যেনে কিবা এটা কৰি তই মিলা মিছা কৰি দে মই ক'লোঁ যে মোৰ ওচৰততো ইমান পইচা নাই তই পইচাটো দিব নোৱাৰিম এতিয়া তেখেতে ক'লে যে মোৰ গাড়ীখন আছে গাড়ীখনকে তই থৈ দে এমাহৰ ভিতৰত মই তোৰ গাড়ীখন দি লৈ যাম মই এমাহৰ ভিতৰত মাৰ অপাৰেচনটো হোৱাৰ পিছতে গাড়ীখন মই লৈ যাম তো লৈ যাম বুলি কোৱাৰ পিছত ঠিক সেই ল'ৰাজনক ময়ো চিনি নাপাওঁ তেখেতক চিনাকি কৰাই দিছিলে বিদ্যুৎ গগৈ বুলি কোৱাজনে তেখেতক বিদ্যুৎ গগৈ বুলি কোৱা ঘৰ ঘৰ তেখেতৰ মৰিয়নি তো মৰিনী কুকুৰা পুহিয়া বিদ্যুৎ গগৈ ঘৰ তো তেখেতে চিনাকি কৰি দিলে তেখেতক আমি চিনি পাওঁ তেখেতৰ যোগেদি তেখেতৰ গাড়ীখন লোৱা হ'ল পইচা ল'লে প্ৰায় এক লাখ বিছ হাজাৰ টকা লোৱাৰ পিছত তেখেতে যেতিয়া মই এমাহৰ কাৰণে চিলে আজি জানুৱাৰী মাহতে দিয়া জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ তেখেতক মা এমাহত শেষ হোৱাৰ পিছত মই ক'লোঁ যে গাড়ীখন তই লৈ যা পইচাটো তই দিব লাগে তেখেতে ফোন ৰিচিভ নকৰে ফোন ছুইচ অফ কৰি ৰাখে আৰু দ্বিতীয় ব্যক্তি এতিয়া তেখেতক গুৱাহাটীৰ এজন মালিকে তেওঁক গম পালে যে গুৱাহাটী মালিকে তেখেত ফ্ৰদ বুলি তেখেতক যেতিয়া যোৰহাট থানাই ধৰিলে এতিয়া ইয়াত আমাৰ যোৰহাটতে অলৰেডি তেখেতে কালি কোৱা মতে যোৰহাটত এতিয়া থানাত ৰাতি এঘাৰখন গাড়ী চমজাই দিছে সেই মালিকে মই ৰাতি এঘাৰটা বজাত খবৰ পাই বাৰটা বজাত মই গালি গাড়ীখন মই চমজাই দিলোঁহি ইয়াৰ পিছত ইয়াৰ কাগজ ই কেনেকৈ বনালে অৰিজিনেল আৰ চি কেনেকৈ বনালেহি ইয়াৰ লগত সম্পূৰ্ণভাৱে ইয়াত জড়িত হৈ আছে বৃহৎ গেং এটা তো এই গেংটো আমি চৰকাৰক এটাই অনুৰোধ কৰোঁ এনেকুৱা এনেকুৱা প্ৰখ্যাত গেং আছে এওঁলোকৰ ওচৰত কাইলৈ আজি মোৰ লগত কৈছে আৰু বহুতো ব্যক্তি ইয়াত জড়িত হৈ আছে তেখেতলোকৰ লগত তেখেতৰ লগত ভুক্তভোগী আমাৰ ইয়াত বহুতো কেইজন আছোঁ আমি তো প্ৰত্যেকজনে কোনোবাই দুই লাখ কোনোবাই তিনি লাখ কোনোবাই চাৰি লাখ এনেকৈ টকা নিয়া হৈছে কিন্তু তেখেতে অন্য এজন ব্যক্তিৰ নাম লৈছে যে তেখেত অকতে অকলে জড়িত নাই তেখেতৰ অন্য এজন ব্যক্তি মৰি নি আমাৰ কোনোবা কি কুকুৰা পুহিয়াই মণ্টো গগৈ বুলি কোৱা তেখেতে এজনৰ নাম লৈছে সেই মনটো গগৈয়ে তাত এটা পাৰ্চন টেক্স পায় বুলি কৈছে এতিয়া কোন মনটো গগৈ আমি চিনি নাপাওঁ পুলিচৰ আউতলৈ অহাৰ পিছতহে এই ৰহস্যটো ওলাই পৰিব আচলতে আমি এটাই কথা চৰকাৰক বা পুলিচ প্ৰশাসনক অনুৰোধ কৰোঁ ইয়াৰ বৃহৎ ৰহস্যটো উদ্ধাৰ কৰিব লাগে কুখ্যাত গেংটোক মানে দুখীয়া শাস্তি পাব লাগে আৰু আমিও যাতে ন্যায় পাব লাগে এইটোকে মই ক'ব বিচাৰিছোঁ মোক দিয়া গাড়ীখন এই ছাইডতে আছে চাব পাৰিব বলেৰ' আছিলে তেখেতক মই দিছিলোঁ এক লাখ বিছ হাজাৰ টকা মোৰ লগত আৰু বহুতো ব্যক্তি জড়িত হয় বহুতো ব্যক্তি আছে মালিকবিলাক আছে বহুতো মালিক আহিছে হয়তো আপোনালোকে দেখিব ইয়াত গাড়ী লাইন লাগি আছে আৰু আহি আছে তেখেতে আৰু গাড়ী বিকিছেগৈ অৰিজিনেল অৰিজিনেল আপোনাৰ আৰ চিটো কেনেকৈ বনাবলৈ পালে তো তেওঁৰ ওচৰত সম্পূৰ্ণ ফেক ডকুমেণ্ট বনাই পিনানি তো ফেক ডকুমেণ্ট বনাবলৈ তেওঁলোকৰ এটা গেং আছে ফেক ডকুমেণ্টটো ক'ত বনাইছিলে তেখেতে সেইটো উদ্ধাৰ হ'ব লাগে আচলতে পুলিচে এইখিনি আজি চাওক এজন মানুহক প্ৰশাসনৰ মতে এজন মানুহক পুলিচ আইনৰ মতে থানাত চৌব্বিছ ঘণ্টা সময় ৰাখিব পাৰে তেখেতক কিয় আজি তিনিদিন ধৰি পিনি থানাত ৰাখিছে ইয়াত